কলিয়াবৰ বিধানসভা সমষ্টিৰ অন্তৰ্গত ভাৰতীয় জনতা পাৰ্টী আৰু অসম গণ পৰিষদৰ সকলো নিৰ্বাচনৰ বিভিন্ন দায়িত্বত থকা বিষয়ববীয়া আমাৰ প্ৰাৰ্থী কামাখ্যা প্ৰসাদ তাছা ডাঙৰীয়াৰ উপস্থিতিত আমি গোটেই নিৰ্বাচনটো পৰ্যালোচনা কৰিলোঁ আৰু নিৰ্বাচনটো পৰ্যালোচনা কৰি কলিয়াবৰ এই দুই দুয়োটা দলৰ যৌথ নিৰ্বাচনী পৰিচালনা সভাত এটা প্ৰস্তাৱ লোৱা হৈছে যে কলিয়াবৰত ৰাইজে শান্তিপূৰ্ণভাৱে আৰু বিশেষকৈ আমাৰ ভাৰতীয় জনতা পাৰ্টী তথা মিত্ৰজোঁটক যি বিপুল সঁহাৰি জনালে তাৰ ওচৰত আমাৰ দুয়োটা দল ভাৰতীয় জনতা পাৰ্টী অসম গণ পৰিষদ আমাৰ প্ৰাৰ্থী কামাখ্যাত আছা আমি সকলোৱে চিৰ কৃতজ্ঞ আৰু ৰাইজলৈ আমি গোটেই নিৰ্বাচনটোৰ ধন্যবাদ প্ৰস্তাৱ গ্ৰহণ কৰি ৰাইজৰ ওচৰত আমি কৃতজ্ঞতা আৰু সেৱা জনাইছোঁ শেহতীয়াকৈ গোটেই ছবিখন আজি নকওঁ নেকি ছবিখন ভাল হ'ব ছবিখন ভাল হ'ব এইটো নিশ্চিত থাকক দুই এটা চিটটো অকণমান ইফাল সিফাল হ'ব আৰু কিন্তু ভাল হ'ব আগৰ আগৰ খেতিতকৈ আমি আৰু আগবাঢ়িম কিয় বিধানসভা সমষ্টিৰ অন্তৰ্গত ভাৰতীয় জনতা পাৰ্টী আৰু অসম গণ পৰিষদৰ সকলো নিৰ্বাচনৰ বিভিন্ন দায়িত্বত থকা বিষয়ববীয়া আমাৰ প্ৰাৰ্থী কামাখ্যা প্ৰসাদ তাছা ডাঙৰীয়াৰ উপস্থিতিত আমি গোটেই নিৰ্বাচনটো পৰ্যালোচনা কৰিলোঁ আৰু নিৰ্বাচনটো পৰ্যালোচনা কৰি কলিয়াবৰ এই দুই দুয়োটা দলৰ যৌথ নিৰ্বাচনী পৰিচালনা সভাত এটা প্ৰস্তাৱ লোৱা হৈছে যে কলিয়াবৰত ৰাইজে শান্তিপূৰ্ণভাৱে আৰু বিশেষকৈ আমাৰ ভাৰতীয় জনতা পাৰ্টী তথা মিত্ৰজোঁটক যি বিপুল সঁহাৰি জনালে তাৰ ওচৰত আমাৰ দুয়োটা দল ভাৰতীয় জনতা পাৰ্টী অসম গণ পৰিষদ আমাৰ প্ৰাৰ্থী কামাখ্যাত আছা আমি সকলোৱে চিৰ কৃতজ্ঞ আৰু ৰাইজলৈ আমি গোটেই নিৰ্বাচনটোৰ ধন্যবাদ প্ৰস্তাৱ গ্ৰহণ কৰি ৰাইজৰ ওচৰত আমি কৃতজ্ঞতা আৰু সেৱা জনাইছোঁ এতিয়া শেহতীয়াকৈ কি ছবি দেখা পালে গোটেই ছবিখন আজি নকওঁ নেকি ছবিখন ভাল হ'ব ছবিখন ভাল হ'ব এইটো নিশ্চিত থাকক দুই এটা ছিটটো অকণমান ইফাল সিফাল হ'ব আৰু কিন্তু ভাল হ'ব আগৰ আগৰ খেতিতকৈ আমি আৰু আগবাঢ়িম